हाई फ्रेंड्स एनी नजर अपना स्वागतम जनाइছোঁ। আজি এই ভিডিঅ'ত মই আপোনালোকক ক'ম যে মাইক্ৰ'ছফ্ট এক্সেলত আপোনালোকে কেনেকৈ এই নাম্বাৰবিলাকৰ পিছত পইণ্টৰ পিছত দুটা জিৰো বা তিনিটা জিৰো কেনেকৈ আনিব পাৰিব তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চালে আপোনালোকে মাইক্ৰ'ছফ্ট এক্সেলত কাম কৰাৰ বিষয়ে জানিব পাৰিব। আপোনালোকে যদি এই চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ইয়াতে যিটো ছাবস্ক্ৰাইব বাটন আছে ইয়াতে ক্লিক কৰিব আৰু ইয়াৰ ওচৰতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। ইয়াৰ জৰিয়তে আপোনালোকে এনেকুৱা ধৰণৰ কম্পিউটাৰ ৰিলেটেড আপডেট বা পেপাৰছ যিবিলাক সলভ হৈছে সেইবিলাকৰ এক্সাম হৈ গৈছে সেইবিলাকৰ আপডেট পাই থাকিব। ঠিক আছে, এতিয়া এইটো মই দেখাম যে কেনেদৰে আপোনালোকে পইণ্টৰ পিছত দুটা জিৰো বা দুটা নাম্বাৰ কেনেকৈ আপোনালোকে আহিব। ইয়াৰ বাবে ইয়াতে ফুল ক্লাছ আৰম্ভণি টাইম আৰু শেষ টাইম দিয়া আছে। এইবিলাক মই 5:30 বা 5:03 এনেদৰে এণ্টাৰ নহয়। এইটো কেনেদৰে কৰিব পাৰিম মই সেইটো ইয়াতে কৈ দিম। এইটো ছাপ'জ মই লিখিব বিচাৰোঁ যে 8.30 কিন্তু যেতিয়া নেক্সট ৰ'টোলৈ আহি যাম, নেক্সট ৰ'টোত ক্লিক কৰাৰ লগে লগে এইটো 8.3 হৈ গ'ল। এতিয়া এইটো আমি কেনেদৰে 8:30 কৰিব পাৰিম তাৰ বাবে কি কৰিব, ফাৰ্ষ্টতে এই গোটেইখিনি চিলেক্ট কৰি ল'ব, গৈ ইয়াতে ৰ'টোৰ ওপৰত ৰাইট ক্লিক কৰিব, ইয়াতে ফৰ্মেট চেল অপশ্যনটো পাব, ইয়াতে ক্লিক কৰিলে এতিয়া জেনেৰেল হৈ আছে, ইয়াতে আপোনালোকে কৰিব কাষ্টম হোৱাৰ পিছত ইয়াতে দেখিবলৈ পাব ইয়াতে চেম্পল এইটো দিয়া আছে 5.3 আছে যিটো জেনেৰেল কৰি থোৱা আছে। এতিয়া আমাক দুটাকৈ লাগে, গতিকে ইয়াতে ক্লিক কৰিলে হ'ল, এতিয়া 5:30 হৈ যাব। তাৰপিছত দুটাকৈ লাগে সেইকাৰণে ইয়াতে অ'কে কৰি দিলে হ'ল। বুজিছে, এতিয়া চাওক এইটো 5:30 6.00 এনেদৰে ফৰ্মেট আহি গৈছে। ঠিক আছে ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু এনেদৰে